মই নোৱাৰো, সদায় মানে 2 কিলোমিটাৰ দৌৰোঁ, আজি ব্লগৰ নামত মই 5 কিলোমিটাৰ দৌৰোঁ আজি, মই নোৱাৰো আৰু। না উঠা উঠা, পাৰিব লাগিব, উঠা। Hello, Namaskar, moi Palakh. Namaste, Assalamu Alaikum, Sashriyakal, moi Mishka. I hope you are doing great. Aji ami vlog tu amar fitness aru morning routine or upor kinu hoy, amar fitness kinu hoy, amar morning routine bolo, saungi bolo. So Mishka ko bo amar morning routine or start tu ki hoy. Rati ba khui uthi fresh hoy, ami khodai ekap gorom pani khao, but logon ekta twist di. আচ্ছা, এতিয়া আমি রেডি, বলক, লেটস গো ফর ওয়ার্কআউট। দেখিছেনে, আজি বাইদেউক 5 কিলোমিটাৰ দৌৰাইলোঁ, নোৱাৰিছেগৈ আৰু। চ' এতিয়া আমাৰ দৌৰা হৈ গৈছেগৈ, এতিয়া আমি ক্ৰছ ট্ৰেইনিং কৰিম, ক্ৰছ ট্ৰেইনিং, বলক, লেটছ গ'। চ' আমাৰ দৌৰা হৈ গ'ল, এতিয়া আমি কৰিম ক্ৰছ ট্ৰেইনিং, বলক, ক্ৰছ ট্ৰেইনিং বহুত বেষ্ট হয় হেল্থৰ কাৰণে, ফাষ্ট হয় আৰু কেলৰিজ বহুত ফাষ্ট বাৰ্ণ কৰে। চ' আমি ষ্টাৰ্ট কৰিম, বাৰপিছ কৰিম, অকণমান ফ্লাইং জেক কৰিম, এণ্ড মেনি মোৰ, লেটছ গ'।
ওকে এতিয়া আমাৰ ক্ৰস ট্ৰেনিং হৈ গ'ল বহুত কৰিলোঁ মিছা দেখিছে এতিয়াও কৰি আছে সো আমি এতিয়া ব্ৰেকফাষ্ট কৰিম ব্ৰেকফাষ্টটো বলক আমি প্ৰিপেয়াৰ কৰোঁ লেটছ গ' আমাৰ এতিয়া চাউলৈ হৈ গ'ল আমাৰ এতিয়া বহুত ভোক লাগিছে তোমাৰ চাগে আৰু ভোক লাগিছে মোতকৈও বেছি লাগিছে হয় নহয় বহুত কষ্ট কৰিল আজি ৰাইচ বহুত কষ্ট কৰিল হয় নহয় আমি সদায় ব্ৰেকফাষ্টত কিনো খাওঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এতিয়া জেনেৰেলি আমি ব্ৰেকফাষ্টটো অলপ হেভিকৈ কাৰণ ইউ শ্বুড অলৱেজ হেভ ব্ৰেকফাষ্ট লাইক আ কিং লাঞ্চ লাইক আ প্ৰিন্স এণ্ড ডিনাৰ লাইক আ বেগাৰ মানে আৰু এইটো এটা ইংলিছ এটা আৰু এটা প্ৰভাৱ এটা হয় আৰু মানে এইটো বুজায় যে ব্ৰেকফাষ্টটো সদায় আমি হেভি কৰিব লাগে আৰু ডিনাৰটো অলৱেজ লাইটকৈ কৰিব লাগে তেনেহ'লে আমি ব্ৰেকফাষ্ট ৰেডি কৰোঁ য়েছ লেটছ ডু ব্ৰেকফাষ্ট আমাৰ ব্ৰেকফাষ্টত আমি সবতকৈ খাই ভাল পোৱা বস্তুটো হৈছে ফ্ৰুটছ দেন লটছ এণ্ড লটছ অফ ফ্ৰুটছ তেনেহ'লে আমি এতিয়া ব্ৰেকফাষ্ট কৰোঁ আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই মিশকা এণ্ড ফেলাছক ছাবস্ক্ৰাইব কৰি দিবা ডোণ্ট ফৰগেট টু লাইক শ্বেয়াৰ কমেণ্ট এণ্ড শ্বেয়াৰ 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 এণ্ড লেটছ মেক দিছ ফেমিলি বিগ তেনেহ'লে চি ইউ নেক্সট টাইম ষ্টে চেফ ষ্টে হোম এণ্ড এনজয় গুড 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 ব্ৰেকফাষ্ট এণ্ড হেভি ব্ৰেকফাষ্ট অ'কে